নমস্কাৰ বন্ধু বান্ধৱীসকল, এম বি আসাম ইউটিউব চেনেলটিলৈ সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। এই ভিডিঅ'টোত আমি আলোচনা কৰিম অসম স্বাস্থ্য বিভাগৰ যোৱা বছৰ হৈ যোৱা পুৰণি প্ৰশ্নকাকতৰ কেইটামান প্ৰশ্ন আলোচনা কৰিম। যদিহে এতিয়ালৈকে মোৰ চেনেলটো যিসকলে ছাবস্ক্ৰাইব কৰি ৰখা নাই, প্লিজ ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখিব, এনেকুৱা ধৰণৰ প্ৰশ্ন উত্তৰসমূহ সদায় পাই থাকিবলৈ। আহক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। আজি প্ৰথম প্ৰশ্ন, মৌৰ্য বংশৰ প্ৰতিষ্ঠাপক কোন আছিল? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে চন্দ্ৰগুপ্ত মৌৰ্য আছিল মৌৰ্য বংশৰ প্ৰতিষ্ঠাপক। ইয়াৰ পিছৰ প্ৰশ্ন, খ্ৰীষ্টপূৰ্ব 326 চনত কোনজন মেচিডনৰ ৰজাই ভাৰত আক্ৰমণ কৰিছিল? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে আলেকজেণ্ডাৰ দি গ্ৰেটে ভাৰত আক্ৰমণ কৰিছিল। ইয়াৰ পিছৰ প্ৰশ্ন, হুমায়ুনৰ পুত্ৰ কোন আছিল? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ, আকবৰ আছিলে হুমায়ুনৰ পুত্ৰ। ইয়াৰ পিছৰ প্ৰশ্ন, বংগদেশৰ কোনজন ধৰ্মগুৰুৱে ভক্তি আন্দোলনত ভাগ লৈছিল? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি, চৈতন্যই ভক্তি আন্দোলনত ভাগ লৈছিল। ইয়াৰ পিছৰ প্ৰশ্ন, ৰামচৰিত মানস কোনে ৰচনা কৰিছিল? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি, তুলসীদাসে ৰামচৰিত মানস ৰচনা কৰিছিল। ইয়াৰ পিছৰ প্ৰশ্ন, ভাৰত ত্যাগ আন্দোলন কোন চনত আৰম্ভ হৈছিল? ইয়াৰ শুদ্ধ উত্তৰ 1942 চনত ভাৰত ত্যাগ আন্দোলন আৰম্ভ হৈছিল। ইয়াৰ পিছৰ প্ৰশ্ন, পাকিস্তান এখন বেলেগ ৰাষ্ট্ৰ হিচাপে কেতিয়া সৃষ্টি হৈছিল? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ, 14 আগষ্ট 1947 চনত। ইয়াৰ পিছৰ প্ৰশ্ন, 1857 চনৰ বিদ্ৰোহ কোনখন চহৰৰ পৰা আৰম্ভ হৈছিল? ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন চি, মিৰাট চহৰৰ পৰা আৰম্ভ হৈছিল। নেক্সট প্ৰশ্ন, আমাৰ সৌৰজগতৰ বৃহত্তম গ্ৰহটো কোনটো? ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন এ, বৃহস্পতি। নেক্সট প্ৰশ্ন, পৃথিৱীৰ ভিতৰত আটাইতকৈ দীঘল নদী কোনখন? ইয়াৰ শুদ্ধ উত্তৰ নীল নদী হৈছে পৃথিৱীৰ ভিতৰত আটাইতকৈ দীঘল নদী। ইয়াৰ পিছৰ প্ৰশ্ন, গোবি মৰুভূমি কোনখন মহাদেশত অৱস্থিত? ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন চি, এছিয়া মহাদেশত গোবি মৰুভূমি অৱস্থিত। ইয়াৰ পিছৰ প্ৰশ্ন, তলত দিয়া কোনখন পৃথিৱীৰ উচ্চতম মালভূমি? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে পামিৰ মালভূমি হৈছে পৃথিৱীৰ আটাইতকৈ উচ্চতম মালভূমি। নেক্সট প্ৰশ্ন, জাপানৰ ৰাজধানী কোনখন? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি, টকিঅ' হৈছে জাপানৰ ৰাজধানী। নেক্সট প্ৰশ্ন, পৃথিৱীৰ 7টা আশ্চৰ্যৰ ভিতৰত এটা বুলি বিবেচিত ওলমা বাগিচাখন ক'ত আছে? ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন চি, বেবিলনত আছে। নেক্সট প্ৰশ্ন, ডিব্ৰুগড়ৰ তলত দিয়া কোনখন নদীৰ পাৰত অৱস্থিত? ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন বি, ব্ৰহ্মপুত্ৰ নদীৰ পাৰত অৱস্থিত। নেক্সট প্ৰশ্ন, লেণ্ড অৱ হোৱাইট এলিফেণ্ট নামেৰে কোনখন দেশক জনাজাত? ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন ডি, থাইলেণ্ডক জনা যায়। নেক্সট প্ৰশ্ন, সুয়েজ কেনেল ভূমধ্য সাগৰক কাৰ সৈতে সংযোগ কৰে? ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন এ, লোহিত সাগৰক সংযোগ কৰে। নেক্সট প্ৰশ্ন, দক্ষিণ মেৰু কোনে আৱিষ্কাৰ কৰিছিল? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি, এমানচেনে দক্ষিণ মেৰু আৱিষ্কাৰ কৰিছিল। নেক্সট প্ৰশ্ন, লাক্ষাদ্বীপ তলত দিয়া কোনখন সাগৰত অৱস্থিত? ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন এ, আৰব সাগৰত লাক্ষাদ্বীপ অৱস্থিত। ইয়াৰ পিছৰ প্ৰশ্ন, তলত দিয়া কোনটো ভাৰতৰ এটা বন্দৰ নহয়? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি, মহীশূৰ। নেক্সট প্ৰশ্ন, ভাৰতৰ ৰাষ্ট্ৰীয় গীতৰ প্ৰথম শাৰীটো হ'ল? ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন এ, জনগণ মনোধিনায়ক জয় হে। নেক্সট প্ৰশ্ন, তলত দিয়া কোনটো ভাষা ভাৰতীয় সংবিধানৰ দ্বাৰা স্বীকৃত নহয়? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে পাৰ্চী ভাষাটো। নেক্সট প্ৰশ্ন, তলত দিয়া কোনখন চহৰত স্বৰ্ণমন্দিৰ অৱস্থিত? ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন বি, অমৃতসৰত স্বৰ্ণমন্দিৰ অৱস্থিত। নেক্সট প্ৰশ্ন, নামদফা ৰাষ্ট্ৰীয় উদ্যান কোন ৰাজ্যত অৱস্থিত? ইয়াৰ শুদ্ধ উত্তৰ অৰুণাচল প্ৰদেশত। নেক্সট প্ৰশ্ন, ভাৰতৰ প্ৰথমজন ৰাষ্ট্ৰপতি কোন আছিল? ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন বি, ৰাজেন্দ্ৰ প্ৰসাদ। নেক্সট প্ৰশ্ন, হাৰিয়ানাৰ ৰাজধানী ক'ত অৱস্থিত? ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন বি, চণ্ডীগড়। ইয়াৰ পিছৰ প্ৰশ্ন, তলত দিয়া কোনখন ৰাজ্য ভূটানৰ সৈতে উমৈহতীয়া সীমান্ত আছে? ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন এ, পশ্চিমবংগৰ। ইয়াৰ পিছৰ প্ৰশ্ন, ভাৰতীয় সংসদৰ উচ্চ সদনক কি নামেৰে জনা যায়? ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন বি, ৰাজ্যসভা। নেক্সট প্ৰশ্ন, তলত দিয়া কোনখন ৰাষ্ট্ৰ ৰাষ্ট্ৰসংঘৰ স্থায়ী সদস্য নহয়? ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন বি, জাপান, ৰাষ্ট্ৰসংঘৰ স্থায়ী সদস্য নহয়। ইয়াৰ পিছৰ প্ৰশ্ন, ইউনিচেফৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত? ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন বি, নিউয়ৰ্কত ইউনিচেফৰ মুখ্য কাৰ্যালয় অৱস্থিত। নেক্সট প্ৰশ্ন, মেন ইটাৰ্ছ অৱ কুমাউন কিতাপখন কোনে লিখিছিল? ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন ডি, জিম কৰবেটে এই কিতাপখন লিখিছিল। নেক্সট প্ৰশ্ন,
তলত দিয়া কোনখন ৰাজধানী ৰেলৱেৰ সংযোজিত? ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন বি আগৰতলা। নেক্সট প্ৰশ্ন, পৃথিৱীৰ ভিতৰত সকলোতকৈ ডাঙৰ পৰ্বতমালা কোনটো? ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন চি এণ্ডিছ পৰ্বতমালা হৈছে পৃথিৱীৰ ভিতৰত সকলোতকৈ ডাঙৰ পৰ্বতমালা। ইয়াৰ পিছৰ প্ৰশ্ন, পৃথিৱীৰ ভিতৰত আটাইতকৈ ডাঙৰ জীৱ কি? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি নীলাতিমি হৈছে পৃথিৱীৰ ভিতৰত আটাইতকৈ ডাঙৰ জীৱ। ইয়াৰ পিছৰ প্ৰশ্ন, মাকুল ওৱান কাৰ পৰ্বত শৃংগ? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ হিমালয় পৰ্বতৰ শৃংগ। ইয়াৰ পিছৰ প্ৰশ্ন, কাবুল কোন দেশৰ ৰাজধানী? ইয়াৰ শুদ্ধ উত্তৰ আফগানিস্তান। নেক্সট প্ৰশ্ন, বৈকাল হ্ৰদ ক'ত অৱস্থিত? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি ৰাছিয়াত বৈকাল হ্ৰদ অৱস্থিত। ইয়াৰ পিছৰ প্ৰশ্ন, টুডাসকল কোন ৰাজ্যৰ জনজাতি? ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন এ তামিলনাডুৰ জনজাতি। ইয়াৰ পিছৰ প্ৰশ্ন, ভাৰতৰ সৰ্বোচ্চ ন্যায়ালয়ৰ ন্যায়াধীশসকলক কোনে নিয়োগ কৰে? ইয়াৰ শুদ্ধ উত্তৰ এ ৰাষ্ট্ৰপতিয়ে নিয়োগ কৰে। ইয়াৰ পিছৰ প্ৰশ্ন, ভাৰতৰ প্ৰথমজন উপ প্ৰধানমন্ত্ৰী কোন আছিল? ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন বি চৰ্দাৰ বল্লভভাই পেটেল আছিলে ভাৰতৰ প্ৰথমজন উপ প্ৰধানমন্ত্ৰী। ইয়াৰ পিছৰ প্ৰশ্ন, তলত দিয়া কোনটো অংগই খাদ্যৰ পাচন ক্ৰিয়াত ভাগ নলয়? ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন নম্বৰ বি প্লিহাই খাদ্যৰ পাচন ক্ৰিয়াত ভাগ নলয়। ইয়াৰ পিছৰ প্ৰশ্ন, লোহিত ৰক্ত কণিকাত থকা হিমগ্ল'বিনত থাকে কি? লোহা। ইয়াৰ পিছৰ প্ৰশ্ন, তলত দিয়া কোনটো মানুহৰ তেজৰ গ্ৰুপ নহয়? ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন ডি চি গ্ৰুপটো মানুহৰ তেজৰ গ্ৰুপ নহয়। ইয়াৰ পিছৰ প্ৰশ্ন, তলত দিয়া কোনটো গ্ৰন্থি নলিকাবিহীন হয়? ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন এ পিত্তুতাৰী গ্ৰন্থিটো হৈছে নলিকাবিহীন গ্ৰন্থি। ইয়াৰ পিছৰ প্ৰশ্ন, তলত দিয়া কোনটো অংগই ৰেচন ক্ৰিয়াত ভাগ নলয়? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি প্লিহাই ৰেচন ক্ৰিয়াত ভাগ নলয়। নেক্সট প্ৰশ্ন, আলুত প্ৰচুৰ পৰিমাণে থাকে কি থাকে? অপশ্যন এ কাৰ্বহাইড্ৰেট থাকে আলুত। ইয়াৰ পিছৰ প্ৰশ্ন, এ ভিটামিনৰ অভাৱে কি কৰে? ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন ডি কুকুৰি কণা হয় এ ভিটামিনৰ অভাৱত। ইয়াৰ পিছৰ প্ৰশ্ন, পাকস্থলীৰ পাকৰসে পাচন কৰে? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে ওপৰৰ আটাইকেইটা। ইয়াৰ পিছৰ প্ৰশ্ন, তলত দিয়া কোনটো ছালৰ কাম নহয়? ইয়াৰ শুদ্ধ উত্তৰ হৈছে ই হৰ্মন নিঃসৰিত কৰে। ইয়াৰ পিছৰ প্ৰশ্ন, সাধাৰণ নিমখৰ ৰাসায়নিক নাম কি? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি ছ'ডিয়াম ক্ল'ৰাইড হৈছে সাধাৰণ নিমখৰ ৰাসায়নিক নাম। ফ্ৰেণ্ডছসকল, আজি ভিডিঅ'টোত ইমানেই আছিলে। ভিডিঅ'টো চাই যদি ভাল লাগিলে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ কৰিব, আৰু যিসকলে চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি থ'ব এনেকুৱা ধৰণৰ প্ৰশ্ন উত্তৰসমূহ সদায় পাই থাকিবলৈ। ধন্যবাদ।